নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো MGNREGA যিখন আইন হয় সেই আইনখন বাতিল হোৱা সম্পৰ্কত। ইতিমধ্যে ভাৰত চৰকাৰে MGNREGA আইনখনৰ ঠাইত এখন নতুন আইন গ্ৰহণ কৰিছে, যিখন আইনৰ জৰিয়তে MGNREGAৰ দ্বাৰা যিখিনি সুবিধা পাইছিলে সেই সুবিধাখিনিতকৈ বেছি সুবিধা গ্ৰাম্য অঞ্চলৰ ব্যক্তিসকলে লাভ কৰিব। সেই আইনখনৰ নাম কি আৰু আইনখনৰ পৰা কি সুবিধা লাভ কৰিব, আইনখনৰ যিখিনি ব্যয় হ'ব সেই ব্যয়খিনি ভাৰত চৰকাৰ আৰু ৰাজ্য চৰকাৰে কেনেকৈ বহন কৰিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। MGNREGA অৰ্থাৎ মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি যিখন এক্ট হয় সেই এক্টখনৰ সলনি এখন নতুন এক্ট ভাৰত চৰকাৰে 2025 চনৰ ডিচেম্বৰত সংসদীয় অধিৱেশনত গ্ৰহণ কৰিছে। সেই আইনখন হ'ল VB-GRAMG Act অৰ্থাৎ বিকশিত ভাৰত গেৰাণ্টি ফৰ ৰোজগাৰ এণ্ড আজীৱিকা মিছন গ্ৰামীণ, যিখন চমুকৈ VB-GRAMG আইন বুলি কোৱা হৈছে। এই আইনখন 2025 চনত ডিচেম্বৰ মাহত লোকসভা অধিৱেশনত গ্ৰহণ কৰা হয়। VB-GRAMG এই আইনখনৰ জৰিয়তে গ্ৰামীণ অঞ্চলৰ যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলৰ ব্যক্তি আছে, যিসকলে ইতিমধ্যে MGNREGA আঁচনিৰ অধীনত 100 দিনৰ কৰ্মসংস্থাপনৰ নিশ্চিতি লাভ কৰিছিলে, সেই ব্যক্তিসকলে এই আইনখনৰ অধীনত 125 দিনৰ কৰ্মসংস্থাপনৰ নিশ্চিতি লাভ কৰিব। অৰ্থাৎ বছৰটোৰ 365 দিনৰ ভিতৰত 125 দিন তেওঁলোকে কৰ্মসংস্থাপনৰ নিশ্চিতি লাভ কৰিব। এই 125 দিনৰ কৰ্মসংস্থাপনৰ নিশ্চিতি লাভ কৰিবৰ বাবে ব্যক্তিসকলে পুনৰ জব কাৰ্ড লাভ কৰিব। এতিয়া এই যিখন আইন, এই আইনখনৰ অধীনত যিখন কাৰ্ড দিয়া হ'ব সেই কাৰ্ডখনৰ নাম কি হ'ব এতিয়ালৈকে কিন্তু উল্লেখ কৰা নাই। জব কাৰ্ডেই থাকিব নে এক নতুন কিবা কাৰ্ড চৰকাৰে ইতিমধ্যে প্ৰস্তুত কৰিব সেই সম্পৰ্কে আমি পৰৱৰ্তী পৰ্যায়ত আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ইয়াত কেইটামান গুৰুত্বপূৰ্ণ কথা হ'ল যে আগতে মজুৰি সম্পৰ্কত যিটো অনিশ্চয়তা আছিলে, বিশেষকৈ সময়মতে মজুৰি নোপোৱা এটা ইয়াৰ ডাঙৰ সমস্যা আছিলে। ইয়াৰ লগতে MGNREGA আইনৰ জৰিয়তে যিবিলাক কাম হৈছিলে গ্ৰাম্য অঞ্চলত বা পঞ্চায়তত, সেই কামবিলাকৰ ক্ষেত্ৰত দুৰ্নীতিৰ অভিযোগ ইতিমধ্যে উত্থাপন হৈছিলে। যিহেতু কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা অনুসন্ধানত এই কথাটো পোহৰলৈ আহিছিল যে MGNREGA আঁচনিৰ জৰিয়তে যেনেদৰে কাম হ'ব লাগে তেনেদৰে হোৱা নাছিল, মাত্ৰ 50% কাম হৈছিলে আৰু প্ৰায়বিলাক কামতে দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছিলে। আৰু এই আঁচনিখনৰ অধীনত যিসকল ব্যক্তিয়ে কাম কৰিছিলে, মানে যিসকল জব কাৰ্ড হোল্ডাৰ হয়, তেওঁলোকে যেনেদৰে মজুৰিটো পাব লাগে তেনেদৰে ঠাই বিশেষে মজুৰি পোৱা নাছিলে। গতিকে এই দুৰ্নীতিৰ যিটো অভিযোগ উত্থাপন হৈছিলে সেই দুৰ্নীতিৰ বাবেই চৰকাৰে নতুনকৈ আকৌ বিকশিত ভাৰত গেৰাণ্টি ফৰ ৰোজগাৰ আজীৱিকা মিছন আৰম্ভ কৰিছে। এতিয়া এই আইনখনৰ মূল কথা হ'ল ইয়াত যেনেকৈ কৰ্মসংস্থাপনৰ নিশ্চিতি দিয়া হ'ব, ঠিক একেদৰে এই আইনখনৰ অধীনত যিসকলে সুবিধা পাব তেওঁলোকৰ বাবে জীৱিকা নিৰ্বাহৰ ব্যৱস্থাও কৰা হ'ব। গ্ৰাম্য অঞ্চলত কৰ্মসংস্থাপন বৃদ্ধি কৰাৰ লগতে আত্মনিৰ্ভৰশীলতাৰ ক্ষেত্ৰতো এই আঁচনিখনৰ জৰিয়তে কাম কৰা হ'ব বুলি ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু সেইটো কাৰণে ইয়াত আজীৱিকা মিছন বুলি কোৱা হৈছে। আমি সকলোৱে জানো যে আমাৰ MGNREGA আঁচনিখন যেতিয়া চলি আছিলে, এই আঁচনিখনৰ অধীনত চেণ্ট্ৰেল আৰু ষ্টেটৰ মাজত যিটো ব্যয় হয় সেই ব্যয়টো 60 আৰু 40 আছিলে আৰু বৰ্তমানো সেই ব্যয়টো 60 and 40 হ'ব। অৰ্থাৎ 60% কেন্দ্ৰীয় চৰকাৰে বহন কৰিব আৰু ৰাজ্য চৰকাৰে 40% বহন কৰিব। কিন্তু আমাৰ নৰ্থ ইষ্ট অৰ্থাৎ উত্তৰ পূবৰ যি অষ্টলক্ষ্মী যিকেইখন ৰাজ্য হয় সেইকেইখন আৰু হিমাচল প্ৰদেশ লগতে যিবোৰ ইউনিয়ন টেৰিটৰী আছে, মানে কেন্দ্ৰীয় শাসিত অঞ্চল, সেই অঞ্চলবিলাকৰ বাবেও কিন্তু কেন্দ্ৰীয় চৰকাৰৰ ব্যয় 90% হ'ব আৰু অসম চৰকাৰ বা এই ষ্টেটকেইখনৰ ব্যয় হ'ব মাত্ৰ 10%, মানে 90:10% ইয়াত ব্যয় হ'ব। গতিকে ভাৰত চৰকাৰে যথেষ্টখিনি সহায় মানে নৰ্থ ইষ্টৰ ৰাজ্যসমূহক কৰিব, লগতে কেন্দ্ৰীয় শাসিত অঞ্চলবোৰৰ ৰাজ্যসমূহকো কৰিব। গতিকে এই আঁচনিখনৰ যদি ফলপ্ৰসূভাৱে আমাৰ ৰাজ্যত বিশেষকৈ পৰিচালিত হয় তেতিয়াহ'লে গ্ৰাম্য অঞ্চলৰ যিসকল দৰিদ্ৰ ব্যক্তি আছে তেওঁলোকে যথেষ্ট সুবিধা লাভ কৰিব, বিশেষভাৱে কৰ্মসংস্থাপন লাভ কৰিব। ইয়াৰ কামখিনি বিশেষকৈ পঞ্চায়ত লেভেলত অনুষ্ঠিত হ'ব
MGNREGAৰ কামৰ দৰেই হয়, কিন্তু ইয়াত পঞ্চায়ত লেভেলত অনুষ্ঠিত হ'ব আৰু MGNREGAৰ অধীনত যিখিনি কাম আছিলে তাতকৈ ইয়াত কিছু বেছি কাম অন্তৰ্ভুক্ত কৰা হৈছে। যেনে ইলেক্ট্ৰিচিটিৰ কিছুমান কামো এই আঁচনিখনৰ অন্তৰ্ভুক্ত কৰা হ'ব। লগতে অঞ্চলটোৰ মানে পঞ্চায়তৰ বিশেষকৈ জলসিঞ্চন বিভাগ, সৌৰশক্তি বিভাগ এনেকুৱা ধৰণৰ কিছুমান নতুন বিষয় বা কৰ্মসংস্থাপন ইয়াত সংযোজন কৰা হ'ব বুলি ইতিমধ্যে আইনখনত কোৱা হৈছে। MGNREGAৰ অধীনত জব কাৰ্ড হোল্ডাৰৰ সংখ্যা যিমান আছিলে তাতকৈ ইয়াত আৰু বহু বেছি জব কাৰ্ড হোল্ডাৰৰ সংখ্যা বৃদ্ধি কৰাৰ পৰিকল্পনাও গ্ৰহণ কৰিছে। গতিকে যিসকলে ইতিমধ্যে জব কাৰ্ড লাভ কৰি আছে বা জব কাৰ্ডত কাম কৰি আছিলে তেওঁলোকে আৰু অতিৰিক্ত সুবিধা লাভ কৰিব এই বিকশিত ভাৰত গেৰাণ্টি ফৰ ৰোজগাৰ অজীৱিকা মিছন এক্টখনৰ জৰিয়তে। যদি আপোনালোকে জব কাৰ্ডত কাম কৰি আছিলে তেতিয়াহ'লে কমেণ্ট কৰি জনাবচোন। আজিলৈ ইমানেই, ধন্যবাদ।